Hello guys, welcome to my YouTube channel. আপোনালোকক স্বাগতম জনাইছো। আজি আপোনালোকৰ মাজলৈ মই এটি ৰেচিপি লৈ আহিছো। ৰেচিপিটো হৈছে বেত আৰু আলুৰ পকৰা। চাওক মই কেনেদৰে বনাইছো, আপোনালোকেও ট্ৰাই কৰিব নিশ্চয়। পকৰা বনাবলৈ ষ্টাৰ্ট কৰিব লৈছো কাৰণ মই পকৰা বনাবলৈ এইটা বস্তু লৈছো: আলু, পিয়াজ, জলকীয়া, আদা, ধনিয়া, হালধি আৰু জিৰা পাউডাৰ, এয়া হৈছে জালুক, এয়া জলকীয়া গুড়ি, ৰঙা জলকীয়া গুড়ি, এয়া হৈছে নিমখ, এয়া বেচন লৈছোঁ, এয়া বেত লৈছোঁ। এতিয়া আপোনালোকে চাই থাকক। মই এটা কেৰাহী লৈছোঁ, কেৰাহীটোত মই এতিয়া তেল দিম। এয়া মই তেল দিছোঁ, তেলটো অলপ তেলটো গৰম হোৱালৈকে মই এতিয়া এই মছলাখিনি ৰেডি কৰি ল'ম। মছলাখিনি মই এনেকৈ পিচি ল'ম, সকলো মিলাই ল'ম। হৈ গ'ল। এতিয়া মই বেচনখিনি গুলি ল'ম। বেচনখিনি গুলিবলৈ মই পানী দিছোঁ। এনেকৈ ভালদৰে গুলি ল'ব কাৰণ বেচনৰ গোটা গোটা থাকে, গোটা এয়া চাওক, এয়া অকণমান টান হৈছে, মই আৰু অকণমান পানী দিম। এয়া মই বেগকেইটা কাটি লৈছোঁ। এনেকৈ গোটেইকেইটা মই বেগ কাটি ল'ম। বেগটোত এনেকৈ লগাই যাব আপোনালোকে, এনেকৈ লগাই যাব, এনেকৈ বনাই ল'ব আপোনালোকে। আৰু ইয়াত ধুনীয়াকৈ এনেকৈ হেঁচি দিব কাৰণ হেঁচি নিদিলে খাই যোৱাৰ সম্ভাৱনা থাকে। তাৰপিছত আপোনালোকে এয়া বেচন হয়, বেচনত এনেকৈ কৰি ল'ব কাৰণ বেচনটো এনেকৈ কৰি লৈ সদায় আলু ছাইডটো নিদিব কাৰণ আলু ছাইডটো যদি দিয়ে তেতিয়া মানে ভাগি যোৱাৰ সম্ভাৱনা থাকে। এইটো বেডৰ ছাইডটো দিব। দি দিছোঁ, লাহেকৈ এনেকৈ অলপ পালটাই দিব, লৰাই দিব, চাব যাতে এইটো ভাগি নাযায়। এনেকৈ মই গোটেইকেইটা বনাই ল'লোঁ। এয়া মোৰ হৈ গৈছে। নেক্সট বেডটো মই এনেকৈ দিছোঁ, এনেকৈ মাজে মাজে পালটাই থাকিব, লৰাই থাকিব এনেকৈ কৰি। মই বেডৰ পিচটো সৰু কৰি দিলোঁ, ডাঙৰ কৰি দিয়াৰ কাৰণে মানে মোৰ ল'ৰাটোৱে বৰ ডাঙৰ খাই ভাল নাপায়, সেইকাৰণে মই সৰু কৰি দিছোঁ। আপোনালোকে ডাঙৰ কৰি ল'ব পাৰে, এনেকৈ সৰু কৰি ল'ব পাৰে। এনেকৈ সৰু মানে 4 পিচ কৰিব লাগিব, ডাঙৰ কৰিবলৈ হ'লে 2 পিচ কৰিলে হ'ব। এয়া মই সৰু পিচবিলাক আৰম্ভ কৰিব লৈছোঁ। এইটো মোৰ সৰু পিচ। যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিলে লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ আহিছোঁ, বাই বাই।